Guys, good morning, good afternoon, good evening, Sabakher, Namaste. So, okay, more YouTube channel to swagত জনাইছো Amaskboy মই বহুত দিনৰ পিছত মই ভিডিও আপলোড কৰি আছো সো এটা মই লাহেকৈ ব্লগ ভিডিওছ বনাবলৈ আছিল সো ব্লগ ভিডিওছ বনাবলৈ মই কোন ভিডিও কৰিলো সো ৰিসেন্টলি আপলোড কৰি সো ফাৰ্স্ট মই শেষ কৰিলো সো আজি আমি শিকিম স্ট্ৰাকচাৰ আমি সিসমিক লোড কেনেকৈ দিও সো সিসমিক লোড আমি কেনেকৈ দিও আজি আমি হেতু শিকিম সো কোৱেশ্চনটো মই স্ক্ৰিনত ফ্লেশ কৰি দিম সো সিম্পলি আমি জাস্ট একো নকৰ এক্স এক্সিছত আমি 20 মিটাৰ আৰু জেড এক্সিছত আমি 20 মিটাৰ আমি বিম দিম আৰু ডেফটো নৰ্মেল আমি যেনেকৈ স্ট্ৰাকচাৰ বনাইছো হেনেকৈ বনাও তাৰপিছত আমি সিসমিক লোডত আমি টিল সাপোৰ্ট আমি যেনেকৈ জি কৰো হেনেকৈ কৰি আছো ঠিক আছে সো ফাৰ্স্ট এটা আমি কেনসেল কৰিলো মই সো ফাৰ্স্ট পইণ্টটো ললো 0 এন্টাৰ ঠিক আছে সো এতিয়া মই কি কৰিম এটা ট্ৰানজিশন ৰিপিট কৰিম নোট কাৰ্সৰ এটা সিলেক্ট কৰিম ট্ৰানজিশন ৰিপিট x ডাইৰেকশন নম্বৰ অফ স্টেপস মই দিলো 4 আৰু মই যেহেতু 20 কলম সো 20 হ'ব সো 10 20 20 ঠিক আছে তাৰপিছত লিংক স্টেপস ওকে আইলে আকৌ সেম মই এটা x এক্সিস কৰিলো সো এটা মই বিমটো সিলেক্ট কৰিলো গোটে বিমটো সিলেক্ট কৰি ফেলা আকৌ ট্ৰানজিশন ৰিপিট সো এটা মই z ডাইৰেকশন এর কি ফেলা মই আহিব 4 link steps okay so select কৰিলো আৰু select কৰি ফেলা ট্ৰানজিশন ৰিপিট so ইফালে মোৰ z axis ইপিনে মোৰ আহিলে 4 so link steps okay transition repeat z axis link steps so 4 okay কোন ভুল হৈ গৈছিলে so এটা মোৰ কমপ্লিট হৈ গল so মই 5 কৈ লৈছো নম্বৰ অফ 4 লৈছো এটা মই তলফালে আহিম মোৰ white so y axis মই আকৌ ইয়াতে মই লং beam to transition repeat y direction suppose মই number of steps মই ললো 1 আৰু ইয়াতে মই ললো -3 তলফালে ঠিক আছে মই 3 মিটাৰ দিছো okay so node gita select কৰিব লাগিছিল sorry ভুল হৈ গল select nodes transition repeat তাৰপিছত মোৰ y axis এফালে -3 link steps okay হৈ গল তাৰপিছত again মই isometric view so হৈছে so মই এটা plate cursor দিম so plate cursor দিলো ডাইৰেক্ট এটা সিলেক্ট কৰিলো ইয়াতে তোমালোকে ডাইৰেক্ট সিলেক্ট কৰি লব পাৰা চাৰিটা নোট সিলেক্ট কৰি ললো so escape এটা 3D render view চাও চেক কৰিবলৈ so এনেকুৱা হৈছে so simple আকৌ মোৰ front view যাম front view যাই ফেলে মই এতিয়া মই কি কৰিম plate cursor ৰ plate ডাল সিলেক্ট কৰিম তাৰ আগতে বিমটো উঠাই লও বিমটো মই সাপোজ G+9 বনাব বিচাৰিছো মানে 10 ফ্লোৰ ঠিক আছে তাৰপিছত মই কি কৰিম ট্ৰানজিশন ৰিপিট y direction number of steps 10 তাৰপিছত ইফালে মই 5 ৰাখিলো ঠিক আছে then link steps okay হৈ গল তাৰপিছত মই আকৌ প্লেট কাৰ্সৰ ললো গোটে স্ট্ৰাকচাৰটো সিলেক্ট কৰিলো য'ত আছে প্লেট কাৰ্সৰ ডাল আকৌ ট্ৰানজিশন ৰিপিট same y direction number of steps 10 5 link steps okay escape 3D render view মই চাও ইমেজটো কেনেকুৱা হৈছে এনেকুৱা হৈছে ইয়ালে একদম সিম্পল সো এটা মই কি কৰিম সাপোৰ্ট দিম সো সাপোৰ্টৰ again মই যাম মই সাপোৰ্ট দিও পাৰো বা বিমো প্ৰপাৰ্টিজ দিও পাৰো তোমালোকৰ যোনটো ইচ্ছা সো I will go to again general I will go to support create fix add select the support select the nodes assign to selected views assign yes sorry assign to selected views নাছিলে assign to selected nodes হ'ব লাগিছিলে so again create fix add support assign to selected nodes so এটা মই আকৌ ইয়াতে মোৰ নোটস গিটা দেখাব না so symbols and labels ত যাম point nodes activate কৰিম apply okay so now isometric view so whole so again I will go to properties so properties ত এটা মই অকমান মই এটা মই beam size লৈছো 500 into 450 mm ঠিক আছে so মই define ত গৈছো define ত যাই ফেলে মই rectangle select কৰিলো মই এটা ললো suppose 0.5
আৰু ইফালে 0.45 add তাৰপিছত again next মই কলমৰ কেনে ললো 0.5 0.5 add ঠিক আছে ক্লোজ সো এটো মোৰ ওপৰত যোনটা আছিল হেতু মোৰ beamer কেনে আছিল সো select beams parallel to x axis and select beams parallel to z so এগিরাত মই assign কৰি দিম হল so single again কলমৰ কেনে beams parallel to y axis clear এটা মই plate thickness লম 150 mm so again thickness এটা মই লৈছো 0.15 enter so এটা মই কি কৰিম plate cursor select কৰিম গোটেই স্ট্ৰাকচাৰটো গোটেই স্ট্ৰাকচাৰ select কৰিলো assign to selected plates assign yes so এটা মই 3D view চাও সেটো মই বুঝছে as it is হৈ গৈছে so ইয়ালৈ একদম ইজি সিম্পল ইয়ালৈ একো নাই আমি এটা কি কৰিম আমি এটা লোডস এন্ড ডেফিনেশনস চাম ঠিক আছে লোডছত যেতিয়া আহিম তো ফার্স্ট আমি ইয়াতে সিসমিক লোড দিম লোড এন্ড ডেফিনেশন ঠিক আছে সো ইয়াতে আমি কি কৰিম ডেফিনেশনত যাম ইয়াতে সিসমিক লোডত যাম সিসমিক লোডত যা এড কৰিম ঠিক আছে এডত যেতিয়া যাম ইয়াতে আমি আইএস আমি 1893 সিলেক্ট কৰিম 2002 আৰু 2005 ঠিক আছে 2002 আৰু 2005 হয় অবলি যোনটো আমাৰ সিসমিক লোডৰ কেনে হয় তাৰপিছত ইয়াতে আমি এক্সটেন্ডৰ লোড দিম আৰু ইয়াতে পাৰ্ট 4 টো সিলেক্ট কৰিম তাৰপিছত গো টু জেনাৰেট স্টেপস খিনি লোড কৰি ল'বা ঠিক আছে জেনাৰেটত যাই ফেলাই এটা আমাৰ কি হয় এটো জোনত সিলেক্ট কৰিবা সো আমাৰ জোন কি পৰে 5 পৰে ইয়াৰ ভ্যালু দিয়া আছে বাই ডিফল্ট 0.36 ঠিক আছে তাৰপিছত এটো আমাৰ এসএমআর এফ ৰাখিবা স্পেশাল এনফোর্সমেন্ট মুভমেন্ট ইয়াৰ ভ্যালুটো যোনটো আৰু অল বিল্ডিংছ কেনে দিবা আৰু আমাৰ সয়েলটো আমাৰ সাপোজ আমি টেস্ট কৰি ফেলে যোনটো পালো মই এজ ইট ইজ মই মিডিয়াম সয়েল লৈছো ঠিক আছে সো এটা ড্যাম ৰেশিওটো হ'ব যোনটো আমাৰ স্ট্যান্ডার্ড হয় 0.05 ঠিক আছে হল তাৰপিছত ফাউন্ডেশন ডেপথত ক্লিক কৰিব ফাউন্ডেশন ডেপথ আমি কিমান দিছিলো 3 ফাউন্ডেশন ডেপথ আমি 3 দিছিলো ইয়াতে তোমালোকৰ এটা কোৱেশ্চন আহিব পাৰে আমি সো -3 দিছিলো 3 দিলো যে সিসমিকত তোমালোকৰ নেগেটিভ ভ্যালু নাহে পইণ্ট টু বি নোটেড সিসমিকত তোমালোকৰ নেগেটিভ ভ্যালু নাহে ঠিক আছে মাইনাস নাই 3 হ'ব তাৰপিছত জেনাৰেটত ক্লিক কৰা জেনাৰেটত ক্লিক কৰাৰ লগে লগে এড কৰি দিম সো আহি গল রাইট সাইডে সোয়া স্ক্রিনত ফ্ল্যাশ হৈ আছে তোমালোকৰ সো এটা কি কৰিম আমি সেলফ ৱেট দিম সেলফ ৱেট আমাৰ কিমান হ'ব আমাৰ 1 -1 নহয় দে 1 কি আমাৰ সিসমিকত মাইনাস ভ্যালু নাহে নোট কৰি লবা নোট বাৰবাৰ ৰিপ কৰিছো ঠিক আছে এড কৰিলা হৈ গল সো অটোমেটিক এসাইন হৈ গল কোৱেশ্চন মাৰ্ক আহিছে জানো ৰাইট হ্যান্ড সাইডে এফালে সোয়া এফালে ৰেড কালাৰ সত কোৱেশ্চন মাৰ্ক আহিছে নাই হা তাৰ মানে এটা অটোমেটিক এসাইন হৈ গৈছে ঠিক আছে তাৰপিছত মই আহিলো মেম্বাৰ ৱেট সো মেম্বাৰ ৱেট আমি এটা কিমান লম suppose member load ইয়াতে মই concentrated load নহলে uniform load লৈছো suppose মই member weight কিমান লব পাৰো ইয়াতে so member weight মানে মোৰ beam weight বোৰ কিমান হয় ঠিক আছে আমি ক্যালকুলেট কৰিব পাৰো তোমাৰ beam size আমি যিমান লৈছিলো ঠিক আছে 0.5 into 0.45 তাৰপিছত into unit weight of concrete so যোনটো answer ওলাব 5.7 ঠিক আছে approximately 5.7 ওলাব so মই 5.7 এড কৰি দিছো ঠিক আছে তাৰপিছত মই ফ্লোৰ ৱেট ল'ব পাৰো ফ্লোৰ ৱেটত আমি ল'ব পাৰো তোমাৰ আমি প্ৰেছাৰ কিমান লৈছিলো সাপোজ আমাৰ 0.15 আছিল সো 0.15 into 25 কৰিব পাৰো কিমান হ'ব 3.8 approximately ঠিক আছে সো আমি লো প্ৰেছাৰ এটা দিব পাৰো 3.75 ঠিক আছে 3.75 সো ইয়াতে মই ৰেঞ্জটো তোমালোকে দিব পাৰা কিমান কিমান হয় সো এটা মই ৰেঞ্জটো approximately ইমান এড কৰি দিছো ডাইৰেক্ট ঠিক আছে সো ফ্লোৰ ৱেট মোৰ হৈ গৈছে সো এটা মই ক্লোজ কৰি দিলো সো এটা কি কৰিম এটা মেম্বাৰ ৱেটটো সিলেক্ট কৰিম সিলেক্টত যাম beams parallel to x and beams parallel to z তাৰপিছত assign to selected beams assign ঠিক আছে হৈ গল গোটেইটা সো এইখিনিলে মোৰ সিসমিকৰ ভ্যালুজ খিনি আছিল সো ইয়াৰ পিছত এইখিনিত শেষ হোৱা নাই
अभी तो पिक्चर में बाकी है मेरे दोस्त, रुक जाओ। तो अभी क्या होगा, लोड केस एंड डिटेल्स में जाना है मुझे। सो এটা কি কৰিম, মই এটা লোড কেস ডিটেইলছত সিলেক্ট কৰিবা, তাৰপিছত এড কৰিবা। এতিয়া তো प्रोसेस और भी लंबा है, बहुत लंबा है। तो अभी क्या करा, लोड टाइप আমি এটা কি কৰি আছো, সিসমিক দি আছো নাই। সো লোড টাইপত সিলেক্ট কৰিবা সিসমিকত। সো ফার্স্ট এটা টাইটেল লোড দিবা, টাইটেল লোড কি দিবা, সো টাইটেল লোড আমি দিম সিসমিক। আমি দিম সিসমিক। সাপোজ আমি সিসমিক তোমাৰ আমি সাইড এক্সিসত লাগিব, মানে দুটা এক্সিসত লাগিব, এক্স আৰু জেড, বাট কোঅৰ্ডিনেট হ'ব পজিটিভ এক্স এক্সিস, মাইনাস এক্স এক্সিস, পজিটিভ জেড এক্সিস আৰু মাইনাস জেড এক্সিস। ঠিক আছে, সো ফার্স্ট আমি দিলো পজিটিভ এক্স। ঠিক আছে, সো এড কৰিলো, হল। তাৰপিছত সিমিলাৰলি আকৌ এটা সিসমিকত এটা আমি কি কৰিম, এটা মাইনাসত দিম, মাইনাস এড, আকৌ ললো, এটা কি আহিব, জেড আহিব। সো এড, এটা তোমালোকে রাইট হ্যান্ড সাইডে চাব পাৰা, এড হৈ গৈ আছে। তাৰপিছত এগেইন এটা কি আহিব, নিগেটিভত আহিব, হল। এড কৰিলো। সো এইখিনিলে আমি কি কৰিলো, আমি পাঁচটা আমাৰ এয়া এড কৰি ললো। সো এটা আমাৰ পাঁচটা সিসমিক কোঅৰ্ডিনেটস খিনি, মানে আমাৰ ডাইৰেকশনস খিনি এড কৰিলো। সো এটা ফার্স্ট পজিটিভ এক্স সিলেক্ট কৰিলো, এড কৰিম। এটা এড কি কৰিম, আমি এটা সেলফ ওয়েটটো এড কৰিম। ঠিক আছে, যোনটো আমাৰ ফ্যাক্টর অফ সেফটি। ঠিক আছে, সরি, সেলফ ওয়েট ওয়েট ফ্যাক্টর অফ সেফটি তো যোনটো আমি এড কৰিম। ঠিক আছে, কিন্তু আমি সেলফ ওয়েটটো নহয়, এটা সিসমিকত যাবা, ইয়াৰ যোনটো ফ্যাক্টর ডাইৰেকশন থাকিব সেইটো এক্স এক্সিসত যাবা, তেনেহলে ফ্যাক্টর 1 এড কৰিবা, হল। তাৰপিছত ক্লোজ কৰিলো। এটা চোৱা সিসমিকত এইফালে ৰাইট হ্যান্ড সাইডে চোৱা তোমালোকে, ইয়াতে মই কি কৰিলো, সিসমিকত মোৰ ইয়াতে এইটো পজিটিভ এক্স আছিলে কেনে মই 1 এড কৰিলো। যদি মোৰ মাইনাস থাকিলে হয় তেনেহলে মই নিগেটিভ চুজ কৰিম। এটা মই নিগেটিভ লম, চাবা। এগেইন আকৌ মই এইটো সিলেক্ট কৰিলো, কৰি ফেলে এডত গলো, এডত যাই ফেলে সিসমিক লোডত গলো। এটা চোৱা, এটা মোৰ এইটো ডাইৰেকশনটো এক্স ডাইৰেকশন হ'ব। যদি মোৰ ওয়াই ডাইৰেকশন হলে ওয়াই ডাইৰেকশন ললো, জেড ডাইৰেকশন হলে জেড ডাইৰেকশন। সো এটা মোৰ ভ্যালুটো -1 আহিব। এগেইন এড, চোৱা হৈছে ৰাইট হ্যান্ড সাইডে। সো নেক্সট মোৰ জেড ভ্যালুটো, সো এটা আকৌ এড কৰিম, সিসমিকত যাম। এটা মই এটা জেড ডাইৰেকশন সিলেক্ট কৰিম, দেখিছা, বিকজ মোৰ জেড হৈ আছে। এড কৰিলো, সো অটোমেটিক এড হৈ গল। এটা মই এইটোত যাম, সিসমিক মাইনাস জেড, তাৰপিছত আকৌ মই সিসমিক ক্লোজত যাম। এটা মোৰ জেড ডাইৰেকশন, বাট এবাৰ মোৰ -1 ভ্যালু, এড, ক্লোজ। আৰু এই গোটেইবোৰ মোৰ এসাইন হৈ গৈছে, চোৱা কোৱেশ্চন মাৰ্ক নাই, হল। সো ইয়ালৈ সেম জাস্ট সিসমিক আৰু ইয়ালৈ এইখিনিলে কৰি ললা, হৈ গল কমপ্লিট। তাৰপিছত লোড এণ্ড ডেফিনিশ্যন কি হ'ল, এনালাইজ এণ্ড প্ৰিন্ট, এড, ক্লোজ, ৰান এনালাইসিস। চোৱা, জিৰ' এৰৰ, দুটা ৱাৰ্নিং আৰু একো কেছ নাই, জিৰ' এৰৰ কৰাই তোমালোকৰ এৰৰ জিৰ' হ'ব লাগে। সো আজিলৈ সিসমিক লোড শিকালো। সো নেক্সট তোমালোকৰ উইলোড হৈছে। আশা কৰিছো তোমালোকে ভিডিঅ'টো বুজি পাইছা। কিবা যদি ডাউট থাকে তলত কমেন্ট কৰিবা, বা মোৰ ইনষ্টাগ্ৰাম আইডিত মোক তোমালোকে ডিএমও কৰিব পাৰা। ইনষ্টাগ্ৰাম আইডিটো তোমালোকৰ ডিসপ্লে তুমি স্ক্ৰিনত ফ্লেশ হৈ আছে। আৰু ভিডিঅ'টো লাইক পালে, ভিডিঅ'টো যদি ভাল পোৱা তেনেহলে লাইক, শেয়াৰ, সাবস্ক্ৰাইব কৰি দিবা।